বিরিয়ানির কারণে এতিয়া আমি লৈছো আধা কেজি পরিমাণৰ চিকেন আৰু চিকেনত মই এতিয়া দিলো ডাঙৰ চামুচৰে 3 চামুচ দই আৰু ডাঙৰ চামুচৰে 1 চামুচ আদা নহৰু পেষ্ট আৰু এতিয়া মই ইয়াত দিম নিমখ ডাঙৰ চামুচৰে 1 চামুচ নিমখ সৰু চামুচৰে 1 চামুচ সাহি গৰম মছলা ডাঙৰ চামুচৰে আধা চামুচ ধনিয়া পাউডাৰ ডাঙৰ চামুচৰে আধা চামুচ জিৰা পাউডাৰ আৰু ডাঙৰ চামুচৰে আধা চামুচ মিট মছলা আৰু সৰু চামুচৰে 1 চামুচ হালধি পাউডাৰ আৰু ডাঙৰ চামুচৰে আধা চামুচ লাল মিৰ্চ পাউডাৰ এতিয়া গুটি মছলাখিনি মই ইয়াত দি দিম আৰু এতিয়া মই ইয়াত দিম সাহি বিৰিয়ানি মছলা এভাৰেষ্টৰ সাহি বিৰিয়ানি মছলা মই দিম ডাঙৰ চামুচৰে 1 চামুচ এতিয়া আমি এখিনি ভালদৰে মিক্স কৰি লম এতিয়া ইয়াত দিম মই এটা সৰু বিলাহী কাটি থোৱা আৰু এটা সৰু পিয়াজ মই ফ্রাই কৰি ৰাখিছিলোঁ আৰু ইয়াত দিম কেইটামান পুদিনা পাত এতিয়া আকৌ এখিনি ভালদৰে সানি লম সানি পেলাই আমি প্ৰায় 30 মিনিটমানৰ কাৰণে এখিনি ৰেষ্ট কৰিব দিম ফ্ৰিজত থলেও হ'ব মই ফ্ৰিজতে ৰাখিম এতিয়া 30 মিনিটৰ কাৰণে বিৰিয়ানিৰ কাৰণে এতিয়া মই চাউলটো সিজাই লম আৰু পানীখিনি প্ৰথমতে মই এটা তেজপাত দিছোঁ তিনিটা ইলাচি দিছোঁ আৰু কেইটামান জালুক দিছোঁ আৰু চাউলটো লৈছোঁ মই বাসমতি চাউল বাসমতি ৰাইচ চাহ খোৱা কাপেৰে 3 কাপ দিছোঁ এতিয়া চাউলখিনি দি ল'লোঁ দি হোৱাৰ পিছত ইয়াতে মই অকণমান নিমখ দিলোঁ এতিয়া আৰু এতিয়া মই ইয়াত দিম 1 চামুচ ৰিফাইন অইল চাউলখিনি এতিয়া আমি 80% বইল কৰি লম এতিয়া আমি চাউলখিনি এয়া 80% বইল কৰি ললোঁ এতিয়া এখন পেন গৰম কৰি লৈছোঁ আৰু ইয়াতে মই অলপ ৰিফাইন তেল দিম তেলখিনি ভালকৈ গৰম হোৱাৰ পিছত ইয়াতে মই মেৰিনেট কৰি ৰখা যিখিনি মাংস আছিলে যিখিনি চিকেন আছিলে সেইখিনি মই এতিয়া দি দিম চিকেনখিনি দিয়াৰ পিছত আমি এতিয়া এইখিনি প্ৰায় 5 মিনিটমানৰ কাৰণে ভাজি লম ভাজি হোৱাৰ পিছত এতিয়া আমি এইখিনি 20 মিনিটমানৰ কাৰণে সিজিব দিম আৰু এক ঢাকি দিম 20 মিনিটৰ পিছত আমি যিখিনি 80% বইল কৰি থৈছিলোঁ চাউল বাসমতি ৰাইচ সেইখিনি আমি এতিয়া দি দিম এয়া মই গোটেই 80% বইল কৰি থোৱা চাউলখিনি ইয়াত দি দিলোঁ ইয়াৰ ওপৰত এতিয়া মই ফ্ৰাই কৰি ৰখা পিঁয়াজখিনি দিছোঁ আৰু ইয়াত অকণমান মই প্ৰায় আধা কাপমান পৰিমাণৰ পানী দি পেলাই এতিয়া এইখিনি 10 মিনিটমানৰ কাৰণে সিজিব দিম আকৌ 10 মিনিটৰ পিছত এতিয়া মই ইয়াৰ ওপৰত 1 চামুচ ঘি দিছোঁ দি পেলাই এইখিনি মই 5 মিনিটৰ কাৰণে ঠাণ্ডা হ'ব দিম